নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ তো ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বোৰ্ড আসাম গুৱাহাটী তো আপোনালোকৰ অনলাইন যেহেতু আজি 5টা বজাৰ পৰা মুকলি কৰি দিছিলে তো এপ্লাইনো কেনেধৰণে কৰিব আপোনালোকে ষ্টেপ বাই ষ্টেপ চাব পাৰিব তো এতিয়ালৈ আপোনালোকে ইমান দেৰি ৱেইট কৰি আছিলে তো এপ্লাই হেয়াৰত আপোনালোকে ক্লিক কৰিলে নিউ পোৰ্টেললৈ যাব পাৰিব তো এপ্লাই অনলাইন ফৰ আপকামিং ৰিকুৱাৰমেণ্টছ তো ৰিকুৱাৰমেণ্টসমূহ তলত দিয়া আছে SI পোষ্টৰ বাবে ABUB কনষ্টেবল কমাণ্ডো সকলোৰ বাবে আপোনালোকৰ অনলাইন ষ্টাৰ্ট হৈ গৈছে তো যোনসকল কেণ্ডিডেট ইণ্টাৰেষ্টেড হয় তেওঁলোকে অনলাইন কৰিব পাৰিব তো ষ্টেপ বাই ষ্টেপ চাই যাব নিজৰ মোবাইলতে কৰিব পাৰিব তো এপ্লাই হেয়াৰত ক্লিক কৰি দিব এপ্লাই হেয়াৰত ক্লিক কৰাৰ লগে লগে এইকেইটা ষ্টেপ আপোনালোকে ফলো কৰিব লাগিব প্ৰথমে ৰেজিষ্ট্ৰেশ্যন যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেন্তে আপোনালোকে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু যদি আপোনালোকে প্ৰথমবাৰ অথবা নেক্সট বাৰৰ কাৰণে দিছে তেন্তে লগ ইনত ক্লিক কৰিলে আপোনালোকে ৰিকুৱাৰমেণ্ট ID আৰু মোবাইল নাম্বাৰ দি অনলাইন কৰিব লাগিব আৰু এপ্লাই পোষ্ট আপোনালোকে এজ পাৰ এলিজিবিলিটি চাই ল'ব পাৰিব আৰু শেষত আপোনালোকে ফৰ্মখন প্ৰিণ্ট আউট বা ডাউনলোড কৰি ল'ব পাৰিব তো কি লাগিব ডকুমেণ্টছ ইয়াতে লিখা আছে চাই ল'ব প্ৰাৰ্থীসকলে অনলাইন আবেদন দাখিল কৰাৰ সময়ত তো প্ৰথমে দিয়া আছে প্ৰাৰ্থীসকলে অনলাইন আবেদন দাখিল কৰাৰ সময়ত নিম্নলিখিত পদক্ষেপবোৰ অনুসৰণ কৰিব লাগিব বুলি কৈছে বৈধ মোবাইল নম্বৰ ব্যৱহাৰ কৰি পৰ্টেলত পঞ্জীয়ন কৰক মই জাষ্ট অসমীয়াত পঢ়ি দিছোঁ ইংলিছত আপোনালোকে নিজে পঢ়ি ল'ব পাৰিব ৰেজিষ্টাৰ ইন দি পৰ্টেল ইউজিং ভেলিড মোবাইল নাম্বাৰ তো মোবাইল নাম্বাৰটো ভেলিড থাকিব লাগিব আৰু টুকাত দিয়া আছে নোট দিয়া আছে প্ৰাৰ্থীসকল নিযুক্তি প্ৰক্ৰিয়া শেষ নোহোৱালৈকে মোবাইল নম্বৰ অপৰিৱৰ্তিত ৰাখিবলৈ পৰামৰ্শ দিয়া হৈছে বুলি কৈছে So after successful registration, candidates will get an Assampolice requirement ID. Candidates will have to apply for any posts advertised through SLPRB during the year 2023-2024 by logging in with this ID. তো প্ৰাৰ্থীসকলে সফল পঞ্জীয়নৰ পিছত অসম আৰক্ষীৰ নিযুক্তি ID লাভ কৰিব বুলি কৈছে প্ৰাৰ্থীসকলে এই ID সৈতে লগ ইন কৰি 2023 আৰু 2024 বৰ্ষত অসম আৰক্ষী নিযুক্তি বোৰ্ডৰ জৰিয়তে বিজ্ঞাপন দিয়া যিকোনো পদৰ বাবে আবেদন কৰিব লাগিব বুলি কৈছে তো 3 নম্বৰ আছে ক্যান্ডিডেটস মাস্ট ৰেজিষ্টাৰ themselves in the portal and generate one time requirement ID however candidates of those generating multiple requirement ID will be cancelled বুলি কৈছে তো প্ৰাৰ্থীসকলে আবেদন পৰ্টেলত তেওঁলোকৰ প্ৰফাইল পঞ্জীয়ন কৰিব আৰু ভৱিষ্যতৰ সকলো বিজ্ঞাপনৰ বাবে এবাৰ এটা একক নিযুক্তি ID সৃষ্টি কৰিব লাগিব বুলি কৈছে অৱশ্যে একাধিক নিযুক্তি ID সৃষ্টি কৰা প্ৰাৰ্থিত্ব বাতিল কৰা হ'ব বুলি কৈছে তো তলত দেখা পাইছে এপ্লাই হেয়াৰত আপোনালোকে ক্লিক কৰিলে এপ্লাই কৰিব পাৰিব তো প্ৰথমে আমি এপ্লাই হেয়াৰত ক্লিক কৰি দিম এপ্লাই হেয়াৰত ক্লিক কৰাৰ লগে আপোনালোকৰ নতুন পৰ্টেল এটা ওপেন হ'ব তো কি পৰ্টেল হ'ব আপোনালোকে ৱেইট কৰক এই দেখা পাইছে গভৰ্ণমেণ্ট অফ আসাম ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বোৰ্ড আসাম ৰেহাবাৰী গুৱাহাটী তো আপোনালোকে যদি প্ৰথমবাৰ এপ্লাই কৰিম বুলি ভাবিছে তেন্তে ইয়াতে ৰেজিষ্টাৰ কৰিব ৰেজিষ্টাৰটো মই দেখাই দিছোঁ প্ৰচেছটো ৰেজিষ্টাৰ নাউট কৰিব যদিহে আপোনালোকে ৰেজিষ্টাৰ কৰিলে তেন্তে আপোনালোকে লগ ইনত ক্লিক কৰিব লাগিব তো প্ৰথমে দিয়া আছে নোট দিয়া আছে কিছুমান সেইকেইটা আপোনালোকে চাই ল'ব ফৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ লাগিব আপোনালোকৰ 1 জানুৱাৰী 2023 বৰ্ষৰ পিছত আপোনালোকৰ ফটো মৰা হ'ব লাগিব আৰু সাইজটো 450 KB হ'ব লাগিব JPG আৰু JPG আৰু PNG ফৰ্মেটত হ'লে হ'ব আৰু আপোনালোকৰ নেক্সট দি আছে 2 নম্বৰতে ফৰ সিগনেচাৰ মাষ্ট বি টেকেন উইথ এ ব্লেক অৰ ডাৰ্ক ব্লু ইংক অন এ হোৱাইট পেপাৰ তো আপোনালোকৰ ব্লেক বা ব্লু ইংকেৰে আপোনালোকৰ সিগনেচাৰটো ব্লেক পেপাৰত অথবা হোৱাইট পেপাৰত সিগনেচাৰ কৰা হ'লে হ'ব আৰু সাইজটো লাগিব 100 KB তো আপোনালোকে হেকিটা বনাই ল'বলৈ ডকুমেণ্ট আপোনালোকে আপলোড কৰিব লাগিব এডমিট কাৰ্ড যেহেতু এজ প্ৰুফৰ কাৰণে যেনে ধৰণৰ মেট্ৰিকৰ আপোনালোকৰ সাৰ্টিফিকেট আৰু পাছ সাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট অফ অল কোৱালিফিকেশ্যনছ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সাৰ্টিফিকেট অফ কাষ্ট ফ্ৰম কম্পিটেণ্ট অথৰিটি নো কাষ্ট সাৰ্টিফাইড ইছ্যুড বাই আদাৰ ষ্টেটছ উইল বি একচেপ্টেড যদিহে আপোনালোকৰ NCC আছে NCC থকাসকলে এপ্লিকেবল হ'ব হোম গাৰ্ডছ থকাখিনিও বাবে সুবিধা আছে ইন এক্স সাৰ্ভিসমেনৰ বাবে সুবিধা আছে কপি অফ ডিসচাৰ্জ বুক এখন সাবমিট কৰিব লাগিব বা আপলোড কৰিব লাগিব কপি অফ আইডেন্টিটি কাৰ্ড অফ এক্স সাৰ্ভিসমেন আৰু বাৰ্থ সাৰ্টিফিকেট আপোনালোকৰ মেট্ৰিকুলেশ্যনৰ সাৰ্টিফিকেটত থাকে হেতুটো আপলোড কৰিলে হ'ব
আৰু আপোনালোকৰ ক্লাছ 6 7 8 পাছ সাৰ্টিফিকেট থাকিলে সেইখিনি আপোনালোকৰ ইয়াতে আপোনালোকৰ যোনখিনি মেট্ৰিক পাছ কৰা নাই তেওঁলোকে যোনখিনি গ্ৰেড 4 বাবে এপ্লাই কৰিব তেওঁলোকে সেই সাৰ্টিফিকেটেৰে আপলোড কৰিব লাগিব আৰু যোনসকল ড্ৰাইভাৰ পোষ্টৰ বাবে দিব বিচাৰিছে তেওঁলোকে ড্ৰাইভিং লাইসেন্স থাকিব লাগিব LMV আৰু MMV অৰ HMV যদি এপ্লিকেবল হয় আৰু সেইকেইটা ডকুমেন্টছ গোটেইকেইটা ডকুমেন্টছ যিমানখিনি উল্লেখ কৰিলো 200 KB ভিতৰত হ'ব লাগিব PDF ফৰমেটত হ'ব লাগিব ফাৰ্স্ট আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিবলৈ প্ৰথমে এই ধৰণে ৰেজিষ্ট্ৰেচনলৈ আহিব লাগিব ইয়াতে ক্লিক কৰিব লাগিব সলিউশনত তো সিৰি দিয়ে নে শ্ৰীমতী দিয়ে মিষ্টাৰ মিছেছ আপোনালোকৰ নিজৰ কথা মিষ্টাৰ দিব যদি মেল হয় আৰু ফাৰ্স্ট নেম আপোনালোকৰ নিজৰ নামটো টাইপ কৰিব আৰু মিডল নেম লাষ্ট নেম সকলোবোৰ টাইপ কৰি যাব মই সকলোবোৰ ফিল আপ কৰি লম আপোনালোকক দেখুৱাই লম প্ৰথমতে ফাৰ্স্ট নেম মিডল নেম ইয়াতে আপোনালোকে টাইপ কৰিব লাগিব লাষ্ট নেম ফাদাৰ্স নেম মাদাৰ্স নেমছ ফোন নাম্বাৰ এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ হাইয়েষ্ট কোৱালিফিকেশন আপোনালোকে কি কৰিছে তো ইয়াতে ওলাই যাব পোষ্ট গ্ৰেজুৱেচন HS SSLC ক্লাছ 8 ক্লাছ 7 ক্লাছ 6 এইকেইটা আছে আৰু পাৰ্মানেন্ট ডিস্ট্ৰিক্ট জেন্ডাৰ মেল হয় নে ফিমেল হয় কাষ্টটো আপোনালোকে OBC হয় MOBC হয় জেনেৰেল হয় SC হয় STS হয় STP হয় সকলোবোৰ টাইপ কৰিব পাৰিব ডেট অফ বাৰ্থ আধাৰ নাম্বাৰ আৰু ইয়াতে ৰাইট ক্লিক কৰি ৰেজিষ্টাৰত আপোনালোকে ক্লিক কৰিলে সম্পূৰ্ণ ৰেজিষ্টাৰ হৈ যাব মই সকলোবোৰ ফিল আপ কৰি লম আপোনালোকক দেখুৱাই যাম স্টেপ বাই স্টেপ চাই যাব যেতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেচন প্ৰসেছ সম্পূৰ্ণ হৈ যাব আপোনালোকৰ সাকসেছ আৰু এই ধৰণে সাকসেছ হোৱাৰ পিছত ভেৰিফাইড বুলি প্ৰফাইল হেজ বিন ৰেজিষ্টাৰ্ড সাকসেছফুলি উইথ আসাম পুলিচ ৰিকুৱাৰমেণ্ট ID এই ধৰণে ID এটা দি দিব আপোনালোকক আৰু এই তলত গো টু লগইনত ক্লিক কৰিলে নতুন এখন পেজ আপোনালোকৰ ওপেন হ'ব তাতে আপোনালোকৰ সকলোবোৰ ডিটেইলছ দিব লাগিব আপোনালোকৰ যোনখিনি ডকুমেন্টছ আছে তাতে আপলোড কৰিব লাগিব তো মই এতিয়া গো টু লগইনত ক্লিক কৰিছো নতুন এখন পেজ ওপেন হ'ব তো ওয়েট কৰক অলপ এই ধৰণে আহি যাব লগইন অলৰেডি ৰেজিষ্টাৰ্ড ক্যান্ডিডেটে ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো বা যোনটো মোবাইল নাম্বাৰ দিছিলে নহলে যোনটো অলপ আগতে দেখুৱাই দিছিল যে ID এটা ৰিকুৱাৰমেন্ট ID হেতু আপোনালোকে ওপৰত বা তলত যদি ফোন নাম্বাৰটো দি কৰি আৰু ডেট অফ বাৰ্থটো দি কৰি লগইনত ক্লিক কৰে তেন্তে আপোনালোকে লগইন হ'ব পাৰিব মই এতিয়া গোটেইটা ফিল আপ কৰি লম তো এই ধৰণে ফিল আপ কৰি ল'ব ফোন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো তো লগইনত ক্লিক কৰি দিছো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সৰি ইয়াতে কৰবাত ভুল হৈছে ডেট অফ বাৰ্থ দিওতে ভুল হৈছে চাগে আকৌ এবাৰ দিছো নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছো মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ তো গুগল সাৰ্চ বাৰত বা ক্ৰোম ব্ৰাউজাৰত আপোনালোকে SLPRB assam.in বুলি সাৰ্চ কৰি দিব এই ধৰণৰ পেজ এখন ওপেন হ'ব প্ৰথমে ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেন্ট বোৰ্ড আসাম গুৱাহাটী তো হেল্প ডেস্ক ফোন নাম্বাৰ দিয়া আছে যদি কিবা প্ৰবলেম আছে এটো নাম্বাৰত কল কৰি সুধিব পাৰে আৰু এপ্লাই অনলাইন ফৰ আপকামিং ৰিকুৱাৰমেন্টছ এপ্লাই হেয়াৰ ইয়াতে ক্লিক কৰিব লাগিব তো ইয়াতে ক্লিক কৰাৰ লগে লগে কোনকিটা পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব চাই লওক প্ৰথমে ইয়াতে দিয়া আছে 144 পোষ্ট অফ সাব ইন্সপেক্টৰ অফ পুলিচ UB ইন আসাম পুলিচ তো এছআই বাবে আৰু নেক্সট টু দিয়া আছে সাব ইন্সপেক্টৰ AB কাৰণে কমান্ডো বেটেলিয়নৰ আৰু 3 নম্বৰ দিয়া আছে 7 পোষ্ট অফ সাব ইন্সপেক্টৰ অফ পুলিচ কমিউনিকেশ্যন ইন আসাম পুলিচ ৰেডিঅ' অৰ্গানাইজেশ্যন তাতো পাৰিব আৰু গোটেইকেইটাতে পাৰিব আপোনালোকৰ যোনকেইটা ইম্পৰ্টেণ্ট হয় AB UB ইয়াতে চাব 1645 পোষ্ট অফ কনষ্টেবল UB আৰু 2300 পোষ্ট অফ কনষ্টেবল AB ইন আসাম পুলিচ তো 1 পোষ্ট অফ কনষ্টেবল UB ইন APR তো এটো APR বাবে আৰু বাকি কিটা যিমান আপোনালোকৰ গ্ৰেড 4 গ্ৰেড 3 কনষ্টেবল লগতে ড্ৰাইভাৰ পোষ্ট সকলো সিভিল ডিফেন্স হাবিলদাৰ সকলোবোৰে এপ্লাই কৰিব পাৰিব তো এপ্লাই লিংক এক্টিভেট হৈ গল তো ইয়াতে আপোনালোকে এপ্লাই হেয়াৰত প্ৰথমতে যোনটো দেখাইছিল তাতে ক্লিক কৰিব লাগিব এপ্লাই হেয়াৰত ক্লিক কৰিব লাগিব নিশ্চয়কৈ আৰু প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰি ল'ব লাগিব যোন সকল ক্যান্ডিডেট প্ৰথমবাৰ ৰেজিষ্ট্ৰেচন কৰিব তেওঁলোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব আৰু ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াতে লগইন কৰি অনলাইন কৰিব পাৰিব তো আপোনালোকে এলিজিবল টু চাব পাৰে এজ পাৰ এলিজিবিলিটি টু এপ্লাই পোষ্ট কোনকিটা পোষ্টৰ বাবে এলিজিবল হয় হেতু আপোনালোকে চাব পাৰে প্ৰথমে আৰু হেকত আপোনালোকে ডাউনলোড কৰিব পাৰিব নিজৰ যোনখন প্ৰিন্ট আউট পাব হেখন আপোনালোকে নিজে মোবাইলতে প্ৰিন্ট কৰি ৰাখিব পাৰিব তো
তো যেহেতু অনলাইন এতিয়া ষ্টাৰ্ট হ'ল সেই গতিকে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই হেয়াৰত ক্লিক কৰি তো সকলোৱে নিজৰ নিজৰ মোবাইলে কৰিবলৈ চেষ্টা কৰক তো ধন্যবাদ এই ধৰণৰ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে যিহেতু প্ৰিভিয়াছ ইয়েৰ কালি আমি ডিছকাছ কৰিলোঁ এটা প্ৰেক্টিছ ছেট 1ত তো প্ৰেক্টিছ ছেট 2 নম্বৰত আমি সকলোবোৰ প্ৰিভিয়াছ ইয়েৰ কমপ্লিট কৰি দিম তাৰপিছত আপোনালোকে বাবে যিহেতু প্ৰিপেৰেশ্যন চলাই যাম তো চেনেলটো ফ'ল' কৰি ৰাখিবলৈ নাপাহৰিব তো আপোনালোকৰ ৰেজিষ্টাৰ হৈ যোৱাৰ পিছত আপোনালোকে এই পৰ্চনলৈ আহিব লাগিব লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নতুন এখন ফেচ অ'পেন হ'ব এখন আপোনালোকে চাই ল'ব ইয়াতে ক্লিক কৰাৰ লগে লগে নতুন এখনলৈ যাবই তো এবাৰ মই লগ ইন কৰিলোঁ যিহেতু সেই গতিকে ডাইৰেক্ট ওলাইছে মই আপোনালোকক এবাৰ লগ আউট কৰি আকৌ লগ ইন কৰি দেখুৱাইছোঁ প্ৰথমে আপোনালোকে ৰিকুৱাৰমেণ্ট ID বা ফোন নাম্বাৰেৰে আপোনালোকে লগ ইন কৰিব পাৰিব মই ফোন নাম্বাৰে কৰিছোঁ ফোন নাম্বাৰটো আপোনালোকে টাইপ কৰিব এইধৰণে টাইপ কৰি ডেট অফ বাৰ্থটো টাইপ কৰি দিব ইয়াতে আপোনালোকৰ কেলেণ্ডাৰত চিলেক্ট কৰিব লাগিব যিহেতু আপোনালোকে টাইপ কৰিলে নহ'ব তো ইয়েৰটো প্ৰথমে কৰি ল'ব আৰু আপোনালোকৰ মন্থটো আপোনালোকে কৰি ল'ব মনটো কৰাৰ পিছত আপোনালোকৰ ডেটটো কৰি ল'ব তো এইধৰণে হৈ গ'ল তাৰপিছত আপোনালোকে লগ ইনত ক্লিক কৰি দিব লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ধৰণে অপেন ফেচ হৈ যাব ইয়াতে আপোনালোকৰ নাম থাকিব ফোন নাম্বাৰ কোৱালিফিকেশ্যন থাকিব কেটেগৰী থাকিব আৰু ডেট অফ বাৰ্থ আৰু মেল ফিমেল যদি কিবা এডিট থাকে তেন্তে আপোনালোকে ইয়াতে এডিটত ক্লিক কৰি এডিট কৰিব পাৰে যদি আপোনালোকৰ ফোন নাম্বাৰ দিয়াত খেলিমেলি হ'ল বা ডেট অফ বাৰ্থ খেলিমেলি হ'ল তেতিয়া আপোনালোকে তো ইয়াতে তলত দেখা পোৱা গৈছে যে অনগয়িং এপ্লিকেশ্যনছ এইকেইখন ফৰ্ম এতিয়া মানে অনলাইন কৰিব পাৰিব বা আপোনালোকৰ এপ্লিকেশ্যন অন হৈ আছে তো কোনকেইটাত আপোনালোকে এপ্লাই কৰিব পাৰিব গোটেইকেইটা দিয়া আছে যোনখিনি গ্ৰীণ এপ্লাই বুলি থাকিব তো সেইকেইটা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু নট এপ্লিকেবল বুলি লাল ইয়াতে বাকচত দিয়া থাকিব তো এপ্লাই কৰিব পাৰিব আপোনালোকে গ্ৰেজুৱেট হয় যিহেতু এইজন কেণ্ডিডেট ঘৰৰ ওচৰৰে এজন ভাইটিৰ হয় তেওঁ মই অনলাইন কৰি দিছোঁ ৰিকুৱাৰমেণ্ট ফৰ 144 post of sub inspector of police UB in Assam Police আৰু 51 post of sub inspector AB for Assam Police Commando Battalion তো তাৰ বাবে এপ্লাই কৰিব পাৰিব আৰু লগতে ৰিকুৱাৰমেণ্ট ফৰ 7 post of sub inspector of police communication in Assam Police radio organization তাতো পাৰিব তেওঁ আৰু ৰিকুৱাৰমেণ্ট ফৰ 114 post of constable UB তাত নোৱাৰে আৰু 1 post of constable AB backlog post for হিলছ ট্ৰাইব কেটেগৰী ইন আছাম পুলিচ এইটো হিলছ ট্ৰাইব কেটেগৰীৰ বাবেহে এইটো এপ্লাই কৰিব পাৰিব যোনসকল ST এইচ হয় তো আৰু 164 পোষ্ট অফ কনষ্টেবল AB ফৰ আছাম কমাণ্ডো বেটেলিয়ন কমাণ্ডোৰ বাবেও কৰিব পাৰিব আৰু 1645টা পোষ্ট আপোনালোকৰ কনষ্টেবল UBৰ বাবে এপ্লাই কৰিব পাৰিব আৰু 2300 পোষ্ট কনষ্টেবল ABৰ বাবে এপ্লাই কৰিব পাৰিব আৰু লগতে 1 পোষ্ট অফ কনষ্টেবল UB ইন APRটো পাৰিব আৰু আপোনালোকৰ 204টা পোষ্টৰ বাবে কনষ্টেবল অফ পুলিচ পাৰিব তো আপোনালোকৰ কোৱালিফিকেশ্যনটো দিলে আপোনালোকৰ এই ধৰণে ফেচসমূহ অপেন হ'ব যোনকেইটাত আপোনালোকে কৰিব পাৰিব সেইকেইটা এপ্লাই বুলি আহিব আৰু যোনকেইটা নোৱাৰে নট এপ্লিকেবল বুলি আহিব ইয়াত যিহেতু আপোনালোকৰ 14 নম্বৰত চাব এইটোত চাব ৰিকুৱাৰমেণ্ট ফৰ 54 পোষ্ট অফ গ্ৰেড 4 ষ্টাফ কুক এই ধৰণৰ আপোনালোকৰ গ্ৰেড 4ত আপোনালোকে নোৱাৰিব যিহেতু তাত আপোনালোকৰ ক্লাছ 6ৰ পৰা কোৱালিফিকেশ্যন বিচাৰিছে সেই গতিকে তাত নোৱাৰিব মই প্ৰথম এখন কৰি দিম তাৰপিছত বাকীবোৰ আপোনালোকে নিজে পাৰিব মই এখন দেখুৱাই দিলে আপোনালোকৰ সেম হয় যিহেতু কৰি গ'লে হৈছে তো প্ৰথম মই ডকুমেণ্টসমূহ আমি বনাই থৈছোঁ তো সেইখিনি আপোনালোকে PDF কৰি ল'ব তো কেনেকৈ কৰিব আপোনালোকে যদি নাজানে তেন্তে আপোনালোকে এপ এটা ইনষ্টল কৰিব লাগিব প্ৰথমে তো ডকুমেণ্ট ৰিডাৰ বুলি বা আপোনালোকে ডকুমেণ্ট PDF ৰিডাৰ বুলি ডাউনলোড কৰিব লাগিব প্ৰথমে আপোনালোকক খুলিছে ডু ইউ হেভ NCC চাৰ্টিফিকেট ইয়েছ ন' কৰিব পাৰে ন' নাই যিহেতু ন' কৰি দিছোঁ আমি যদি আছে তেন্তে আপোনালোকে দিব লাগিব কোনটো A আছে নে B আছে নে সেইধৰণে মোৰ নাই যিহেতু নাই দিছোঁ তো সেভ এণ্ড প্ৰচিড নেক্সট ক্লিক কৰিব লাগিব আৰু তলত দিয়া পদসমূহৰ বাবে আপুনি যোগ্য নে তো তলত দিয়া পদসমূহৰ বাবে আপোনালোকে ইউ আৰ এলিজিবল ফৰ দি ফলোইং পোষ্ট কেৱল মাত্ৰ এটা দিয়া আছে তো সাব ইন্সপেক্টৰ এইটো আপোনালোকৰ হয় যিহেতু আৰু নেক্সট তললৈ চাইছোঁ নাই প্ৰচিড ইয়াতে আপোনালোকৰ সেভ এণ্ড প্ৰচিড আকৌ ক্লিক কৰি দিব
তো যোনখিনি অল ষ্টাৰ থাকিব সেইখিনি আপোনালোকৰ মেণ্ডেটৰী হয়, সেইখিনি ফিল আপ কৰিব লাগিব আপোনালোকে। প্ৰথমে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট এইটো আপোনালোকে আপলোড নকৰিলেও হ'ব, এজ প্ৰুফ আপলোড কৰিব লাগিব, এমপ্লয়মেণ্টটো আপলোড নকৰিলেও হ'ব, আৰু ফটো আৰু ছিগনেচাৰ আপোনালোকৰ জৰুৰী হয়। বাকীখিনি আপোনালোকৰ যোনখিনি দিয়া থাকে সেইখিনি আপোনালোকৰ ছেম। আৰু লগতে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ, ডিষ্ট্ৰিক্ট পুলিচ ষ্টেচন, পিনক'ড, ডিষ্ট্ৰিক্ট পুলিচ ষ্টেচন, পিনক'ড সকলোবোৰ আপোনালোকে দিব লাগিব। মই এতিয়া আপোনালোকক ফটাফট ডকুমেণ্টখিনি আপলোড কৰি দিছোঁ। তো আপোনালোকক ডাইৰেক্ট ইয়াতে আপোনালোকৰ প্ৰচিড এণ্ড ক্লিকত ছেভ এণ্ড প্ৰচিডত লগ পাম। ৱেইট কৰক অলপ, এইকেইটা আপলোড কৰি লৈছোঁ। এই ধৰণে সকলোবোৰ দিয়াৰ পিছত আপোনালোকৰ ইয়াতে ভিউ কৰিব পাৰিব। ইয়াতে যিহেতু আপলোড হৈ গ'ল, চেঞ্জ আছে, চেঞ্জ কৰিব পাৰিব। ইয়াত ভিউ হ'লে আপোনালোকে ক্লিক কৰিলে ভিউ কৰিব পাৰিব। তো আপোনালোকৰ ভিউ কৰিবলৈ এখন আপোনালোকক প্ৰুফ দেখাই দিছোঁ। ধৰি লওক আপোনালোকৰ ছিগনেচাৰটো আপোনালোকে ক্লিক কৰি দিব। এই ধৰণে আপোনালোকৰ ডকুমেণ্টছসমূহ ওলাই যাব। নিশ্চয় বুজি পাইছে। তো সকলোবোৰ ডিটেইলছ আমি ফিল কৰিলোঁ। তাৰপিছত আপোনালোকৰ ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিম। ছেভ এণ্ড প্ৰচিডত ক্লিক কৰাৰ লগে লগে এই ধৰণে আপোনালোকৰ এখন নতুন পেজ অ'পেন হ'ব। তো ইয়াতে ক্লাছ 10ৰ আপোনালোকৰ ব'ৰ্ড সুধিছে, 12ৰ সুধিছে, আৰু গ্ৰেজুৱেশ্যন পাছ কৰাৰ লগতে এডিশ্যনেল কোৱালিফিকেশ্যন যদি আছে তেন্তে আপোনালোকে সেইকেইটা ফিল আপ কৰিব লাগিব। সকলোবোৰ ফিল আপ কৰি আপোনালোকক আকৌ লগ পাম ছেভ এণ্ড প্ৰিভিউত। তো মই ফিল কৰি লৈছোঁ। তো গোটেইখিনি দিয়াৰ পিছত আমি ছেভ এণ্ড প্ৰিভিউত ক্লিক কৰি দিম। তো সকলো ফৰ্মখন ওলাই যাব। আপোনালোকে ক'ৰবাত ভুল হৈছে যদি চাই ল'ব। মই গোটেইখিনি চাই লওঁ। তো শেষৰ ফালে চাব, ইয়াতে আপোনালোকৰ ডকুমেণ্ট কি দিছে চাই ল'ব। পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট ছাবমিটেড কৰিছোঁ, যদি চাব বিচাৰে ভিউত ক্লিক কৰি চাব পাৰিব। আৰু এজ প্ৰুফ দিছোঁ, ছাবমিটেড, কেটেগৰী চাৰ্টিফিকেট ছাবমিটেড, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট চব ছাবমিট কৰিছোঁ। আৰু টি টাইপছ যিহেতু মই নহয়, সেই গতিকে ইয়াতে ন' দিছোঁ, আৰু NCC নহয়, সেই গতিকে ন'। আৰু কনফাৰ্ম কৰি আপোনালোকে আপোনালোকৰ অনলাইনটো সম্পূৰ্ণ কৰিব পাৰিব। ছাবমিট, অ'কেত ক্লিক কৰি দিব। আৰু ইউ হেভ ছাকচেছফুলি এপ্লাইড কৰিব হৈ গ'ল, সম্পূৰ্ণ হৈ গ'ল। আৰু OTP এটা আহিব, OTPটো আপোনালোকে ইয়াতে পুট কৰি ছাবমিট কৰিলে আপোনালোকে প্ৰিণ্ট আউটখন উলিয়াব পাৰিব। তো OTPটো আহি গ'ল, দেখা পাইছে। তো OTPটো আমি পুট কৰি দিম। তো OTPটো পুট কৰি দিছোঁ আৰু ছাবমিটত ক্লিক কৰি দিছোঁ। ছাবমিটত ক্লিক কৰাৰ লগে লগে ইউ হেভ ছাকচেছফুলি এপ্লাইড হৈ গ'ল। আৰু আপোনালোকে এতিয়া এই ফৰ্মখন ডাউনলোড কৰিব পাৰিব। তো এটা হৈ গ'ল। ইয়াতে আপোনালোকে এইখন দেখিছে, ফৰ্মখন ডাউনলোড কৰিবলৈ অপশ্যন আহিছে। এইটো ডাউনলোড কৰিব পাৰিব কেনেকৈ, মই আপোনালোকক দেখুৱাই দিছোঁ। এখন ক্লিক কৰি দিব আৰু আপোনালোকৰ এই ধৰণে ডাউনলোড অট'মেটিক হৈ যাব। আৰু ইয়াতে ক্লিক কৰি PDF আপোনালোকে চাব পাৰিব আপোনালোকৰ নিজৰ এপ্লিকেশ্যনখন। তো এই ধৰণে ওলাব। তো এই ধৰণে সকলোবোৰ ওলাই যাব, আপোনালোকে চাই ল'ব পাৰিব। আৰু নেক্সটটো আপোনালোকে কেনেকৈ কৰিব চাই ল'ব এবাৰ। নেক্সটটো দেখাই দিছোঁ। নেক্সটটো দেখা পাইছে, এপ্লাইড আপোনালোকে ক্লিক কৰি দিব। এপ্লাইড ক্লিক কৰাৰ লগে লগে আপোনালোকে একো কৰিবলগীয়া নাই। য়েছ ন' আপোনালোকে ডু ইউ হেভ স্পৰ্টছ চাৰ্টিফিকেট, য়েছ যদি আছে তেন্তে য়েছ, যদি নাই তেন্তে ন'ত ক্লিক কৰি দিব। আৰু ছেভ এণ্ড প্ৰচিড আগলৈ গৈ থাকিব। আৰু নেক্সট আপোনালোকে ছাব ইনস্পেক্টৰ AB আছাম কমাণ্ডো বেটেলিয়ন, ইয়াৰ বাবে ক্লিক কৰি দিব বাকচটোত। তো এই ধৰণে আহিব, ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব। আৰু ইয়াতে আপোনালোকৰ চাওক, ডকুমেণ্টছখিনি এবাৰ দিলেই আপোনালোকে নেক্সটবাৰ দিব নালাগে। গোটেইখিনি দিয়া হৈ গ'ল, সেই গতিকে আকৌ দিব নালাগে। ইয়াতে চেঞ্জ আছে, আপোনালোকে আকৌ চাম বুলি ভাবিছে যদি এবাৰ চাব পাৰে। ইয়াতে দেখা পাইছে নিজৰ ছিগনেচাৰ। সেইধৰণে সেইবোৰ দিবই নালাগে, চব ফিল আপ কৰি থোৱাই থাকে। আগৰবাৰ এবাৰ কৰিলেই হৈছে, আৰু ইয়াত কেৱল মাত্ৰ ছেভ এণ্ড প্ৰচিড কৰি গ'লেই হৈছে। তো এই ধৰণে আপোনালোকৰ গোটেইখিনি ওলাই যাব, ছেভ এণ্ড প্ৰচিড। আকৌ একেবাৰে সহজ, গোটেইখিনি ওলাই গ'ল। আৰু আপোনালোকে শেষত আকৌ কনফাৰ্ম কৰিব লাগিব। কনফাৰ্ম, য়েছ। একেবাৰে সহজ নহয়নে বন্ধু বান্ধৱীসকল। এতিয়া 2 নম্বৰখনো হৈ গ'ল। সেইধৰণে আপোনালোকে 3 নম্বৰ 4 নম্বৰ যোনকেইটা আপোনালোকে এপ্লাই কৰিব পাৰিব, গোটেইকেইটা কৰি ল'ব পাৰিব। তো কেনে পালে ভিডিঅ'টো জনাবলৈ নাপাহৰিব। যদিহে আপোনালোকৰ হেল্পফুল হৈছে তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো। আৰু যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব নাপাহৰিব। যিহেতু নিজৰ মোবাইলতে আপোনালোকে বিনা এটকাও নিদিয়াকৈ অনলাইন কৰিব পাৰিব। তো আকৌ এটি নতুন ভিডিঅ' লগ পাম। ধন্যবাদ।